মই ধন্যবাদ জানাম অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক। তেখেতে ৰহা সমষ্টিৰ অভিভাৱক হিচাপে সন্মুখৰ পৰা নেতৃত্ব দিয়াৰ বাবে এই 2023-24 বৰ্ষত আমি প্ৰায় 42 কোটি টকা, ইয়াৰে 10 কোটি টকা আছিলে আমাৰ RIDF-ৰ অধীনত মুখ্যমন্ত্ৰী উন্নত প্ৰকীপথ আঁচনিৰ অধীনত, তাৰে প্ৰায় 15 কোটি টকা আছিলে মুখ্যমন্ত্ৰী প্ৰকীপথ আঁচনিৰ অধীনত, আৰু বাকী মুখ্যমন্ত্ৰী পথ নবীকৰণ আঁচনি, এনেধৰণে আমাৰ প্ৰায় 42 কোটি টকা আমি ৰহা সমষ্টিত আমি পাবলৈ সক্ষম হৈছোঁ। যিহেতু এই বৃহত্তৰ পাখিমৰীয়া মৌজাটো পূৰ্বতে নগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত আছিল, ইয়াৰ বিধায়ক আছিলে সদৰ সমষ্টিৰ সন্মানীয় বিধায়ক জনপ্ৰিয় নেতা ৰূপক শৰ্মা ডাঙৰীয়া আছিলে, কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে বৃহত্তৰ অঞ্চলটো আমাৰ ৰহাৰ লগত নকৈ সংযোজিত হৈছে। সেয়ে আমি ৰহাৰ সামগ্ৰিক উন্নয়ন আৰু বিকাশ বুলি ক'লে এতিয়া আমি পাখিমৰীয়া বৃহত্তৰ অঞ্চলটোকো সাঙুৰি পেলাই আমি কথাখিনি উপলব্ধি কৰোঁ। আগন্তুক সময়ত ৰাজনৈতিক ক্ষেত্ৰখনত আমি আৰ্থ সামাজিক উন্নয়ন আৰু বিকাশ আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত নকৈ মানে আমাৰ সংযোজিত হোৱা আমি পাখিমৰীয়া মৌজাটো যাতে আমি যাতে উন্নয়ন আৰু বিকাশৰ ধাৰাটো যাতে অব্যাহত ৰাখিব পাৰোঁ, আগুৱাই লৈ যাব পাৰোঁ। কাৰণ ইতিমধ্যে দেখিছোঁ বিগত সময়ত ইয়াৰে জনপ্ৰিয় নেতা সন্মানীয় বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়াই পাখিমৰীয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ ৰাস্তা, প্ৰায়খিনি ৰাস্তাই তেখেতে ইতিমধ্যে সম্পূৰ্ণ কৰিছে। বহুকেইভাগ গুৰুগৃহত তেখেতে ইতিমধ্যে অসম দৰ্শনৰ জৰিয়তে আৰ্থিক অৰিহণা আগবঢ়াবলৈ সক্ষম হৈছে। আৰু বাকী যিখিনি আছে তেখেতে, মই ৰূপক শৰ্মা ডাঙৰীয়াৰ লগত আলোচনা কৰিছিলোঁ, তেখেতে মোক 6টা ৰাস্তা দিছিলে যে শচী এই 6টা ৰাস্তা হ'লে মোটামুটি আমাৰ পাখিমৰীয়াৰ ৰাস্তাৰ সমস্যাটো নাইকিয়া হৈ যাব। তাৰ ভিতৰতে অতি গুৰুত্বপূৰ্ণ ৰাস্তা আমাৰ সেইখিনি আমাৰ আছিলে বুঢ়াগোহাঁই থানৰ, আকৌ এতিয়া ইয়াতে আহি আমাৰ পশ্চিম জলাহ যিটো ষ্টেডিয়ামৰ যিটো ৰাস্তা আৰু ঘাগৰিয়ালত আমাৰ তেনেকৈ হৈছে, এই ৰাস্তাটো আমাৰ প্ৰায় 680 মিটাৰ ৰাস্তা হ'ব, প্ৰায় 53 লাখ 43 লক্ষ টকা ব্যয় সাপেক্ষে 680 মিটাৰ ৰাস্তা আমাৰ সম্পূৰ্ণ এইটো CC ব্লক হ'ব। খুব ভালকৈ কামখিনি কৰিব আমাৰ শৰ্মা, ইয়াৰে আমাৰ প্ৰতিষ্ঠিত ঠিকাদাৰ শৰ্মা ডাঙৰীয়াই গোটেই কামটোৰ তেখেতে পাইছে। তেখেত আগতেও নগাঁও বিভিন্ন ঠাইত যথেষ্ট উন্নত মানৰ কাম কৰা এজন অভিজ্ঞ ব্যক্তি। মই ভাবোঁ তেখেতে আমাৰ শৰ্মা ডাঙৰীয়াই ৰাস্তাটো সম্পূৰ্ণকৈ কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি তেখেতে আগভাগ ল'ব। মই এটা কথা আমাৰ স্থানীয় লোকসকলক, ৰাইজক মই অনুৰোধ জনাব বিচাৰিছোঁ যে বহুত দিন এই ৰাস্তাটো হোৱা নাছিলে, ৰাস্তাটো ভালকৈ হোৱাৰ ক্ষেত্ৰত যদি কোনোবাখিনি জেগাত যদি জেওৱাখন অকণমান যদি পিছুৱাই আনিব লগা হয় বা কিবা তামোল গছ এডাল যদি কাটিব লগা হয়, এইখিনি আমাৰ স্থানীয় ৰাইজে অকণমান সহযোগ কৰক। আমি ৰাস্তাটো ভালকৈ কৰিব লাগে, এইটো এটা ৰাজহুৱা পথ আৰু ভৱিষ্যতলৈ ৰাস্তাটো আমাৰ ভাল হ'ব লাগিব। গতিকে ৰাস্তাটোৰ খাতিৰত অন্তত আমাৰ যাতে চকুৱাখন বা তামোল গছডাল যাতে কাটি পেলাই আমি যাতে ৰাস্তাটো যাব পৰাকৈ সুবিধা কৰি দিওঁ। কাৰণ এখন সন্মুখত আমাৰ এখন ষ্টেডিয়াম আছে, কেতিয়াবা আমি ইয়াতে এখন জিলা পৰ্যায় বা আমি ৰাজ্যিক পৰ্যায় আমি হয়তো কেতিয়াবা আমি ভাল খেল ইয়ালৈ আমি আনিবলৈ আমি সমৰ্থ হ'ব লাগিব। ওচৰতে হাঁহিলা বিলৰ এক নৈসৰ্গিক এক প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ এই অঞ্চলটো, যথেষ্ট এটা উন্নত মানৰ এটা অঞ্চল। গতিকে আগন্তুক সময়ত মই আশা ৰাখিম যে আজি যোৱা সময়খিনিত যেনেকৈ আপোনালোকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি সমৰ্থন আগবঢ়াই আজি তেখেতক অসমৰ সামগ্ৰিক উন্নয়ন কৰাৰ ক্ষেত্ৰত আপোনালোকে যিখিনি এই অঞ্চলটোৰ পৰা শক্তিশালীভাৱে অৰিহণা আগবঢ়াইছে, আগন্তুক সময়টো যাতে আমি যাতে মুখ্যমন্ত্ৰীৰ হাত যাতে শক্তিশালী কৰি ৰাখিব পাৰোঁ, আমি আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকীক অসমৰ সামগ্ৰিক আৰু উন্নয়ন আৰু বিকাশ আৰু আমাৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত যাতে বলিষ্ঠভাৱে যাতে আগুৱাই লৈ যাব পাৰে, তাৰ বাবে আমি সকলোৱে তেখেতৰ হাত যাতে শক্তিশালী কৰিব পাৰোঁ, এইখিনিকে আহ্বান জনাই আগন্তুক সময়ত আমাৰ ৰহাৰ লগত যিহেতু নকৈ সংযোজিত হৈছে আমাৰ পাখিমৰীয়া এই বৃহত্তৰ অঞ্চলটো, আমি ইয়াৰ আৰ্থ সামাজিক ব্যৱস্থা, আমি আৰ্থ সামাজিক উন্নয়ন আৰু প্ৰত্যেকটো ক্ষেত্ৰতে উন্নয়ন আৰু বিকাশৰ যি আমাৰ মুখ্যমন্ত্ৰীগৰাকীৰ যি সপোন, আমি তেখেতৰ নেতৃত্বত আমি বলিষ্ঠভাৱে আমি ঐক্যবদ্ধভাৱে আমি কাম কৰি যাম। সৰ্বমুঠ ৰাস্তা আমাৰ 23টা ৰাস্তা হৈছে, তাৰে 3টা ৰাস্তা এইবাৰ আমি ইয়াতে অন্তৰ্ভুক্ত কৰিছোঁ, বাকীখিনি আমাৰ অহাৰ বিভিন্ন বান বিধ্বস্ত অঞ্চলত কৰা হৈছে, মাথাউৰি কৰা হৈছে তেনেকৈ।